নমস্কার এই মুহূর্তত রাজ্যবাসীক দিবলৈছো কেইবাটাও গুরুত্বপূর্ণ খবর এই গুটেইকেটা খবর অসম তথা ভারতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে গুটেইকেটা খবর আপোনালোকে জনাটো বহুতে জৰুৰী হয় বন্ধু বান্ধৱীসকল যদি চেনেলটো প্ৰথমবাৰ আহিছে চেনেলটো সাবস্ক্রাইব লগতে ভিডিওটোত এটা লাইক কৰি উৎসাহিত কৰিব ইতিমধ্যে রাজ্যবাসীৰ বাবে ওলাইছে এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ কোকৰাজৰত সমাপ্ত কেবিনেট বৈঠক 48খন পুৰণিকলীয়া আইন বাতিলৰ পৰা নতুন নিযুক্তি লৈ বহু সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই কেবিনেট বৈঠকত বন্ধু বান্ধৱীসকল আপুনি অসমবাসী হিচাপে জনাটো বহুতে জৰুৰী আজি বড়োলেণ্ড প্ৰাদেশিক পৰিষদ বিধানসভাত অনুষ্ঠিত হয় ৰাজ্যিক কেবিনেটৰ বৈঠক এই কেবিনেটখনকে ধৰি পঞ্চমখন কেবিনেট দিশপুৰ বাহিৰত অনুষ্ঠিত কৰা হয় কেবিনেট বৈঠকৰ পিছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল সম্বোধন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে কেবিনেট বৈঠকৰ সুন্দৰ আয়োজনৰ বাবে বিটিআৰৰ মুৰব্বী কাৰ্যবাহী সদস্য তথা এম চি এলসকলক ধন্যবাদ জ্ঞাপন কৰে মুখ্যমন্ত্ৰীয়ে জনোৱা অনুসৰি কেবিনেটত লোৱা হয় কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত 12 ছেপ্টেম্বৰৰ পৰা হ'বলগীয়া বিধানসভাৰ অধিৱেশনত পুৰণিকলীয়া আইন বাতিল কৰা হ'ব 48খন পুৰণিকলীয়া আইন বাতিল কৰাৰ সিদ্ধান্ত কেবিনেটত লোৱা হৈছে আউনি আটি বিশ্ববিদ্যালয় স্থাপনৰ বাবে এখন আইন সদনত উত্থাপন কৰা হ'ব ডিষ্ট্ৰিক্ট পুলিচ একাউণ্টেবিলিটি বিল অনাৰ সিদ্ধান্ত এই আইনৰ দ্বাৰা জিলা পৰ্যায়ত আৰক্ষীৰ বিৰুদ্ধে উত্থাপিত অভিযোগসমূহৰ বিচাৰ কৰিব পৰা যাব মাৰ্গেৰিটাৰ কোল ইণ্ডিয়াক পূৰ্ণাংগ ৰূপত পৰিচালনা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এইখন কেবিনেট বৈঠকত বড়ো মাধ্যমৰ বিদ্যালয়ত বড়ো ভাষা দ্বাদশ শ্ৰেণীলৈকে ব্যৱহৃত হ'ব বড়ো ভাষাৰ অধ্যাপক অধ্যাপিকা নিযুক্তিৰ বাবে পূৰ্বতে থকা নিয়ম সংশোধন কৰা হৈছে বড়ো ভাষাত পষ্ট গ্ৰেজুৱেট হ'লে নিযুক্তি পাব ইয়াত এছ টি বুলি কোনো কথা নাথাকিব বিটিআৰ অঞ্চলৰ 10খন কলেজ প্ৰাদেশিকৰণৰ অনুমতি দিয়া হয় বড়ো শান্তি চুক্তিৰ অংশৰূপে দৰমহা বিটিআৰ প্ৰশাসনে দিব লাগিব পথ মেৰামতিৰ বাবে বিটিআৰৰ মুখ্যমন্ত্ৰীৰ গুডৱেল মিছন আৰম্ভ কৰিম ইয়াৰ জৰিয়তে অন্তত 10টা ৰাস্তা বনোৱা হ'ব ৰাস্তাবোৰ অতি কমেও 10 কিলোমিটাৰ হ'ব এই বিত্তীয় বৰ্ষত 250 কোটি টকা পাব আৰু অহা বিত্তীয় বৰ্ষত 250 কোটি টকা পাব মন্ত্ৰী আৰু বিষয়াক লৈ তিনিদিনীয়াকৈ কাজিৰঙাত চিন্তন বৈঠক আয়োজন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে 24ৰ পৰা 26 ছেপ্টেম্বৰলৈকে অনুষ্ঠিত হ'ব এই বৈঠক বহুকেইজন বিশেষজ্ঞক বৈঠকলৈ আমন্ত্ৰণ কৰা হৈছে প্ৰধানমন্ত্ৰীয়ে এই চিন্তন বৈঠকক আয়োজন কৰিবলৈ নিৰ্দেশ দিয়াৰ পৰিপ্ৰেক্ষিতত বছৰত এবাৰ দুবাৰকৈ এই বৈঠক আয়োজন কৰা হ'ব বন্ধু বান্ধৱীসকল এই গোটেইকেইটা সিদ্ধান্তৰ প্ৰতি আপোনাৰ মতামত ভিডিঅ'টো কমেণ্টত জনাবলৈ নেপাহৰিব মুছলমান ৰাইজে মিলি ভাঙি পেলালে মাদ্ৰাছা বন্ধু বান্ধৱীসকল জেহাদীৰ বিৰুদ্ধে এইবাৰ মুছলমান ৰাইজে নিজেই মাৰ বান্ধি থিয় দিছে অসমৰ মুছলমান সমাজে নিজেই নিবিচাৰে জেহাদীৰ কাৰ্যকলাপ যাৰ বাবে আজি নিজেই এক মাদ্ৰাছা ভাঙি পেলালে গাঁওবাসী একত্ৰিত হৈ মাদ্ৰাছাৰ লগতে মাদ্ৰাছাৰ কাষৰ ঘৰো ভাঙি পেলায় গোৱালপাৰা জিলাৰ পাখিউৰা চহৰৰ দাৰগাৰ আলগা মাদ্ৰাছাৰ সমীপত আজি মঙলবাৰে এই ঘটনা সংঘটিত হৈছে ৰাইজৰ মন্তব্য শিক্ষাৰ নামত জেহাদী নিবিচাৰে সেই মাদ্ৰাছা জেহাদীৰ ঘাটি আছিল বুলিয়ে সকলোৱে মিলি আজি উৎখাত কৰি পেলায় মাদ্ৰাছাখন লগতে ভাঙি পেলালে জেহাদীৰ বাসগৃহ যি ঘৰ আজি ৰাইজে মিলি ভাঙি পেলাই সেই ঘৰৰ পৰাই 5টাকৈ জেহাদীয়ে জেহাদীৰ কাৰ্যকলাপ চলাই গৈছিল বুলি দাবী কৰে ৰাইজে তাৰে মাজৰ এক দ্বিত জালালুদ্দিন শ্বেইখ নামৰ এজনে সাজিছিল সেই ঘৰ বৰ্তমানে বঙাইগাঁও আৰক্ষীৰ কবলত আছে জালালুদ্দিন মাদ্ৰাছাৰ শিক্ষকৰ ৰূপত গোৱালপাৰা জিলাৰ পাখিউৰা চহৰৰ দাৰগাৰ আলগা মাদ্ৰাছাত বাহৰ পাতি আছিল জালালুদ্দিনে ৰাইজে জনোৱা অনুসৰি কেৱল জালালুদ্দিনেই নহয় গাইকৈ দুজনকৈ সন্দেহজনক বাংলাদেশী লোকে জেহাদী কাৰ্যকলাপ চলাইছিল এইখন মাদ্ৰাছাত সেই লোক দুগৰাকী আমিৰুল হাছান আৰু জাহাংগীৰ আলম বৰ্তমানে দুয়ো পলাতক অৱস্থাত আছে আৰক্ষীয়ে দুয়োৰে সন্ধানত তদন্ত চলাই আছে 2020-22 বৰ্ষৰ বাবেই মাদ্ৰাছাখনত শিক্ষক হিচাপে নিযুক্তি পাইছিল দুই লোক লেখ যে ৰাজ্যত বৰ্তমানে কেইবা ঠাইতো জেহাদী কাৰ্যকলাপ বৃদ্ধি পাইছে বাংলাদেশৰ বহুলোকে আজি ৰাজ্যৰ জেহাদীৰ কাম চলাই আছে আৰু ইয়াৰ বাবে মুখ্য ঘাটি হিচাপে পৰিগণিত হৈছে মুছলমান সমাজৰ ধৰ্মীয় শিক্ষাদান কৰা মাদ্ৰাছাসমূহ আৰক্ষীয়ে এই সন্দৰ্ভত তদন্ত চলাই ইতিমধ্যে ৰাইজৰ বিভিন্ন প্ৰান্তৰ পৰা 37জনকৈ জেহাদী বৰ্তমানলৈকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে লগতে তদন্ত অব্যাহত ৰাখিছে জেহাদীৰ অন্য কাৰ্যকলাপৰ ওপৰত অসম আৰক্ষীয়ে ইয়াৰ বাবে 4 ছেপ্টেম্বৰ তাৰিখে 4টাকৈ মুছলমান সংগঠনৰ সৈতে এই বিষয়টোৰ ওপৰত বৈঠকতো অনুষ্ঠিত কৰিছিল যি বৈঠকত এই মাদ্ৰাছা সন্দৰ্ভত আলোচনা অনুষ্ঠিত হৈছিল মাদ্ৰাছা আৰু মছজিদ জড়িত থকা ব্যক্তি ৰাষ্ট্ৰবিৰোধী কাৰ্যত লিপ্ত হোৱাৰ এই সমস্যাটো অসমৰ পৰা নিৰ্মূল কৰিবলৈ জমিয়ত উলমা ই হিন্দ আহলে হাজিদ আহলে সুন্নত জামাত আৰু নদৱাতু তামেৰি এই 4টা বৃহৎ ইছলামিক সংগঠনে অসম আৰক্ষীক সহায় কৰিবলৈও আগবাঢ়ি আহিছে
সেই বৈঠকৰ পাছতে আজি তাৰ ফলাফল দেখা পোৱা যায়। বঙাইগাঁও জিলাত মুছলমান ৰাইজে ওলাই আহে জিহাদী কাৰ্যকলাপৰ বিৰুদ্ধে। বন্ধু বান্ধৱীসকল, ইয়াক লৈ আপোনাৰ কি মন্তব্য ভিডিঅ'টো কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু ইতিমধ্যে ৰাজ্যবাসীৰ বাবে ওলাইছে এটা বহুত এক গুৰুত্বপূৰ্ণ খবৰ। 31 মাৰ্চৰ দিনটো ৰাজ্যত পালন কৰা হ'ব ছাত্ৰ দিৱস। বন্ধু বান্ধৱীসকল, এই ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বুধবাৰ সমাধিস্থলৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে মুঠ 10 কোটি টকা ব্যয় কৰিব। 8 কোটি দিব ৰাজ্য চৰকাৰে, 2 কোটি দিব BTR চৰকাৰে। বুধবাৰ উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্মদিন 31 মাৰ্চৰ দিনটো ৰাজ্যত ছাত্ৰ দিৱস হিচাপে পালন কৰা হ'ব। বুধবাৰ সমাধিস্থলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। সমাধিস্থল আটক ধুনীয়াকৈ সজোৱাৰ বাবে মুঠ 10 কোটি টকা খৰচ কৰা হ'ব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইফালে বুধবাৰ জন্মদিনটোক ছাত্ৰ দিৱস হিচাপে ঘোষণা কৰাক আদৰণি জনাইছে UG ব্ৰহ্মাই। তেওঁ কয়, মুখ্যমন্ত্ৰীৰ এই সিদ্ধান্তক আদৰণি জনাইছোঁ, কিন্তু জন্মদিনৰ নামত স্কুল বন্ধ হ'ব নালাগে। বুধবাই নিজেও বন্ধৰ বিৰোধিতা কৰিছিল। বুধবাৰ সমাধিস্থলৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে মুঠ 10 কোটি টকা ব্যয় কৰিব। 8 কোটি দিব ৰাজ্য চৰকাৰ আৰু 2 কোটি দিব BTR চৰকাৰে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ এই সিদ্ধান্তৰ প্ৰতি যদি কিবা মন্তব্য আছে ভিডিঅ'টোৰ কমেণ্টত জনাবলৈ নাপাহৰিব। বিশ্বনাথত BJP কৰ্মীক হত্যা। বিধায়ক পদ্ম হাজৰিকাই ক'লে হাৰি যাব নোৱাৰিব হত্যাকাৰী। বিশ্বনাথ জিলাৰ ইটাখোলাৰ শান্তিপুৰত নিশা উপস্থিত হৈ BJP কৰ্মীক হত্যা কৰা সম্পৰ্কত এই মন্তব্য কৰিলে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই। বিশ্বনাথৰ ইটাখোলাত BJP কৰ্মীক হত্যাৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক পদ্ম হাজৰিকাই। বিধায়কজনে কয়, হত্যাকাৰী হাৰি যাব নোৱাৰিব, হত্যাকাৰী অতি সোনকালেই কৰায়ত্ত হ'ব। বিশ্বনাথ জিলাৰ ইটাখোলাৰ শান্তিপুৰত নিশা উপস্থিত হৈ BJP কৰ্মীক হত্যা কৰা সম্পৰ্কত এই মন্তব্য কৰিলে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই। উল্লেখ্য যে চতিয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত উত্তৰ নাগশংকৰ পঞ্চায়তৰ 2 নং ৱাৰ্ডৰ মেম্বাৰক সোমবাৰে সন্ধিয়া চোকা অস্ত্ৰৰে গপিয়াই হত্যা কৰে অচিনাক্ত দুৰ্বৃত্তই। ইটাখোলা আৰক্ষী চকীৰ অন্তৰ্গত 2 নং ইটাখোলাৰ শান্তিপুৰ গাঁৱৰ এটা পুখুৰী পাৰত যুৱকজনক তেজেৰে লুতুৰি ফুটুৰি অৱস্থাত উদ্ধাৰ কৰা হৈছিল। ৱাৰ্ড সদস্য জানমণি বৰাক অচিনাক্ত দুষ্কৃতিকাৰীয়ে চোকা অস্ত্ৰৰে ওপৰজোপৰি আঘাত কৰি নৃশংসভাৱে হত্যা কৰি পেলায়। ঘটনা সংঘটিত হোৱাৰ পিছতেই বিশ্বনাথৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষক উপস্থিত হয়। ইফালে নিশাই বিধায়ক পদ্ম হাজৰিকা ঘটনাস্থলীত উপস্থিত হৈ তদন্তৰ বুজ লোৱাৰ লগতে হত্যাকাৰীক কঠোৰ শাস্তি বিহা হ'ব বুলি মন্তব্য কৰে। ৰাজ্যবাসীৰ বাবে ওলাইছে আন এক গুৰুত্বপূৰ্ণ খবৰ। লাভদেহাদৰ এক ডাঙৰ ঘটনা। হিন্দুৰ নাম লৈ মুছলমান যুৱকে বিয়া পাতিলে হিন্দু যুৱতীক, বিয়া পাতি কৰিলে এইটো কাণ্ড। বন্ধু বান্ধৱীসকল, ক'ত ঘটিছে এই ডাঙৰ ঘটনা? ৰাজধানী লক্ষ্ণৌৰ চিনহাট আৰক্ষী থানা এলেকাত এটা লাভ জেহাদৰ ঘটনা পোহৰলৈ আহিছে। ভুক্তভোগীৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰিছে। আৰক্ষীয়ে দিয়া তথ্য অনুসৰি ফেজাল নামৰ এজন মুছলমান যুৱকে নিজকে হিন্দু পৰিচয় দি এগৰাকী হিন্দু যুৱতীৰ লগত প্ৰেমৰ সম্পৰ্ক গঢ়িছিল। তেওঁৰ নিজৰ নাম অথৰ্ব বুলি কৈছিল। পিছত যুৱতীগৰাকীক ফেজালে বিয়া কৰায়। বিয়াৰ পিছত যুৱতীগৰাকীৰ সৈতে ফেজালে এটা ফ্লেটত বাস কৰিছিল। প্ৰথম কেইদিন সকলো ঠিকেই আছিল। দিন যোৱাৰ লগে লগে যুৱতীগৰাকীক ধৰ্মান্তৰিত হ'বলৈ হেঁচা দিছিল। তাৰপিছতে ফেজালে নিজৰ প্ৰকৃত পৰিচয় যুৱতীগৰাকীৰ আগত দিছিল। যুৱতীগৰাকীয়ে যেতিয়া ধৰ্মান্তৰিত হ'বলৈ অমান্তি হৈছিল, তেতিয়া তেওঁক ফেজালে বেয়াকৈ মাৰপিট কৰিছিল। ফেজালে ভাবুকি দিছিল যে যদি যুৱতীগৰাকীয়ে প্ৰতিবাদ কৰে, তেনেহ'লে যুৱতীগৰাকীৰ অশ্লীল ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল কৰি দিব। যেতিয়া যুৱতীগৰাকীয়ে প্ৰতিবাদ কৰিছিল, তেতিয়া তাইক জ্বলাই হত্যা কৰা বুলি ভাবুকি দিছিল। যুৱতীগৰাকীক ফ্লেটটোত বন্দী কৰি ৰাখিছিল। অৱশ্যে যুৱতীগৰাকীয়ে পিছত পলাই আহি ঘুমতি নগৰ চিহ্ন আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰে। আৰক্ষীয়ে তেওঁৰ বাক্যৰ ভিত্তিত তদন্ত কৰি অভিযুক্তজনক গ্ৰেপ্তাৰ কৰে।